নমস্কাৰ, মই সুমি আৰু আজি এটা একেবাৰে চিম্পল ৰেচিপি শ্বেয়াৰ কৰিলোঁ। ৰেচিপিটো হৈছে আলু পৰঠা। আলু পৰঠা বনাবলৈ আমাক বেছি বস্তু দৰকাৰ নহয়। আলু পৰঠা বনাবলৈ কি কি সামগ্ৰী লাগে আৰু কেনেকৈনো বনালোঁ চাওঁচোন আহক। ভিডিঅ'টো শেষলৈকে চাই যাব আৰু যদি চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আলু পৰঠা বনাবলৈ আমাক লাগিব আটা, লগতে নিমখ আৰু বইল কৰা আলু গুটি আৰু আদা নহৰু পেষ্ট। এতিয়া মই আটা অলপ লৈ লৈছোঁ আৰু লগতে নিমখ অলপ দিছোঁ আৰু এতিয়া কুহুমীয়া গৰম পানীয়ে ভালদৰে মঠি ল'ম। আমি যেনেদৰে ৰুটি মঠো ঠিক সেইদৰে আমি আলু পৰঠাৰ কাৰণেও ভালদৰে মঠি ল'ম। Close till I get up. Time is barely on our side. I don't wanna waste what's left. মঠি হৈ গ'ল। এতিয়া মই 20 মিনিটৰ কাৰণে ৰেষ্ট ল'বলৈ ৰাখি দিম আৰু ইয়াতে মই অলপ মিঠাতেল দি দিছোঁ। আৰু এনেকৈ এখন প্লেটেৰে মই ঢাকি ৰাখিম 20 মিনিটৰ কাৰণে। আনফালে বইল কৰি থোৱা মই আলুৰ বাকলিসমূহ ভালদৰে গুচাই ল'ম। গুচাই এটা চিচাৰৰ বলত ৰাখি দিম। বাকলি গুচাই লৈ আলুকেইটা মই এখন চামুচৰ সহায়ত ভালদৰে পিচি ল'ম যাতে গোটা হৈ নাথাকে আৰু পৰঠাটো খুব ধুনীয়া আৰু মিহিকৈ বনাব পাৰোঁ। লগতে মই পিচি ৰখা পেষ্টখিনি মিহলি কৰি দিম। লগতে অকণমান জলকীয়া গুড়ি, নিমখ সোৱাদ অনুসৰি দি দিম। আনফালে ঢাকি ৰখা মোৰ 20 মিনিট হৈ গ'ল আৰু এতিয়া পুনৰ এবাৰ মঠি ল'ম আৰু মঠি মই ৰুটিৰ দৰে গোল গোল কৰি ল'ম। Hold me close till I get up. Time is barely on our side. ভিডিঅ'ত দেখুৱাৰ দৰে মই হাতেৰে অলপ বহলকৈ বেলি ল'লোঁ যাতে মই মিশ্ৰণখিনি ভালদৰে তাত ভৰাই দিব পাৰোঁ। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on. এতিয়া ৰুটি বনোৱাৰ দৰে আমি ভালকৈ গোলকৈ বেলি ল'ম। এতিয়া মই গেছটো অন কৰি পেনখন পাতি দিছোঁ আৰু লগতে ঘিউ অলপ ব্ৰাছৰ সহায়তে ভালকৈ সানি দিছোঁ। এতিয়া মই পৰঠাটো দি দিলোঁ যিহেতু পেনখন গৰম হৈ গ'ল আৰু আমি গেছটো সাধাৰণতে ল' আৰু মিডিয়াম ফ্লেমতে ৰাখিব লাগিব। ভালদৰে লৰাই থাকিব লাগিব যাতে পৰঠাটো দুই পিঠে ভালদৰে সিজে। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust.
এয়া মোৰ পৰঠা ৰেডি হৈ গ'ল আৰু মই এটা হটকেছ লৈছোঁ আৰু হটকেছত মই ৰাখি যাম যিহেতু গৰমে গৰমে খাবলৈ বহুতেই ভাল হয়। একেদৰে মই বাকী কেইটা পৰঠাৰো এনেদৰে বনাই ল'লোঁ। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And